ব্যক্তিক পুচবেক কৰিছোঁ খুব সম্ভৱ আজিও নগৰাকী ব্যক্তিক আমি পুচবেক কৰিম আৰু এইটো অসমত বৰ্তমান চলিব আৰু কিন্তু এইটোও ঠিক যে লাখে লাখে মানুহক পুচবেক কৰাটোতো সম্ভৱ নহয় কিন্তু যিমান দূৰ সম্ভৱ আমি পুচবেকৰ কাম হাতত লৈছোঁ এন আৰ চিত নাম থাকক বা নাথাকক যদি আমি বুজি পাওঁ যে তেখেত বিদেশী আমি তেওঁলোকক পুচবেক কৰিম এইটোৱে বৰ্তমান চৰকাৰৰ নীতি এন আৰ চিত নাম এন আৰ চিত নাম থকাৰ পিছতো এন আৰ চিত নাম থকাৰ পিছতো যদি আমি বিদেশী বুলি গম পাওঁ কাৰণ এন আৰ চিত নাম বহুতে চলে বলে কলে কৌশলেও সোমাইছে কোনোবাই কৰিমগঞ্জত যদি চাহাবুদিন আছে বাঁইহঁটা চাৰিআলিৰ পৰা মানুহে গৈ তেওঁক বিচাৰি আনিছে আনি কৈছে পিতা পুত্ৰৰ মিলন হৈ গ'ল গতিকে যি ধৰণে অসমত এন আৰ চি হ'ল সিয়ে গোটেই প্ৰক্ৰিয়াটোৰ ওপৰতে বহুত সন্দেহৰ সৃষ্টি কৰে গতিকে আমি সিদ্ধান্ত লৈছোঁ যে এন আৰ চিত নাম থাকক বা নাথাকক যদি বিদেশী বুলি তেওঁক আমি সম্পূৰ্ণভাৱে বুজি পাওঁ তেতিয়াহ'লে আমি তেওঁক পুচবেক কৰিম যেতিয়া এন আৰ চিখন সম্পন্ন কৰা হৈছে তেতিয়া জড়িত গাফিলতি বিষয়াসকলৰো আছে কিন্তু যিসকলে এই কামটো কৰে তেওঁলোক ইমানেই বুদ্ধিমান যে আমাৰ বিষয়াসকল ইমান বুদ্ধিমান নহয় নতুন দিল্লীৰ পৰা হৰ্ষ মণ্ডৰ বুলি এজন বিশেষ ব্যক্তি আহি অসমত দুটা বছৰ কেম্প কৰি লৈছিল বহুকেইজন ডেকা যুৱকক এমেৰিকা আৰু ইংলেণ্ডত পঢ়ুৱাই লৈ আহিছিল অকল এন আৰ চিখনত কেনেকৈ এন আৰ চিখন বেয়া কৰিব পাৰি এই ধৰণৰ ষড়যন্ত্ৰবিলাক আমি সেই সময়ত গম পোৱা নাছিলোঁ আমিতো সাধাৰণভাৱে লৈছিলোঁ এতিয়া এই ঘটনাবোৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছত মোৰ নলেজত আহিলে তেতিয়া মই মুখ্যমন্ত্ৰীও নাছিলোঁ গতিকে মই ব্যক্তিগতভাৱে অকল এন আৰ চিখন এটা তথ্য হ'ব পাৰে কিন্তু এন আৰ চিত নাম থাকিলেই যে তেওঁ মেদী পট্টা পাই গল সেইটোক মই বিশ্বাস কৰিবলৈ মই সাজু নহওঁ যোৱাকালি ৰাতিও আমি ঊনৈছগৰাকী ব্যক্তিক পুচবেক কৰিছো খুব সম্ভৱ আজিও নগৰাকী ব্যক্তিক আমি পুচবেক কৰিম আৰু গতিকে এই সমস্যাটো আমি সমাধানৰ আগৰ মানুহখিনিক সুৰক্ষা গতিকে এই যে বাংলাদেশী আমাৰ এই নাটক খণ্ড কৰাৰ কাৰণে স্পষ্টভাৱে অসম চৰকাৰক আমি জনাইছো কাৰণ এই নাটকৰ জৰিয়তে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত সঞ্চালক ৰাইজ আছে আৰু আমি ক্ষতিগ্ৰস্ত হ'ব নিবিচাৰো আমি বিচাৰিছো যে আৰু এই দলিক বিভিন্ন কিছুমান দল যে নিৰ্বাচন আহিলে হতাগ্ৰস্ত হয় যাৰ কাৰণে আজিলৈকে বাংলাদেশী সমষ্টি সমাধান হোৱা নাই গতিকে এই সমস্যাটোৰ আমি সমাধান বিচাৰিছো আগৰ মানুহজনীক আমাৰ এই যে বাংলাদেশী নামত এই নাটক খণ্ড কৰাৰ স্পষ্ট ভাৱে অসম চৰকাৰক দাবী জনাইছো কাৰণ এই নাটকৰ জৰিয়তে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত সঞ্চালক ৰাইজ আছে আৰু আমি ক্ষতিগ্ৰস্ত হ'ব নিবিচাৰো আমি বিচাৰিছো যে আৰু এই